খোৱাপানী যোগানৰ নামত ভেকু ভাওনা। গুৱাহাটীত মেছাৰ্ছ এ কে কনষ্ট্ৰাকচনৰ দৌৰাত্ম, য'তে ত'তে খান্দি থৈছে গাঁত, পাতি থৈছে মৰণ ফান, মৰিছে মানুহ, জীৱনলৈ ঘূনীয়া হৈছে বহুজন। অৱশেষত তদন্ত ঘোষণা প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে, তদন্তৰ নিৰ্দেশ তদাৰকী আৰু দুৰ্নীতি নিবাৰক শাখাৰ। এইবাৰ বিশুদ্ধ খোৱাপানী যোগান ধৰাৰ নামত চলা ভেকু ভাওনাৰ প্ৰকৃত দিশ উন্মোচনৰ বাবে তদন্তৰ নিৰ্দেশ দিলে ৰাজ্যৰ তদাৰকী আৰু দুৰ্নীতি নিবাৰক সঞ্চালকালয়ে। খোদ গুৱাহাটী মহানগৰতে আৰু সকলোৰে চকুৰ আগতে চলি আছে এই ভেকু ভাওনা। মেছাৰ্ছ এ কে কনষ্ট্ৰাকচনৰ অনিয়মত ইতিমধ্যে অতিষ্ঠ হৈছে মহানগৰখনৰ বাসিন্দা। গুৱাহাটী জল বৰ্ডৰ অধীনত কাম কৰা হায়দৰাবাদৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে খোৱাপানী যোগান ধৰাৰ নামত কি কি কৰি আছে সেই বিষয়ে এনি ভাৰত 24ৰে ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আহিছে। তৎসত্ত্বেও গালৰা নাছিল বিভাগীয় কৰ্তৃপক্ষৰ। ৰাজ্য চৰকাৰৰ গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগৰ সচিবলৈ তদাৰকী আৰু দুৰ্নীতি নিবাৰকৰ আৰক্ষী অধীক্ষকে শেহতীয়াকৈ দিয়া এই তদন্তৰ নিৰ্দেশত উদ্বিগ্ন হৈ পৰিছে সংশ্লিষ্ট কৰ্তৃপক্ষ। গুৱাহাটী জল বৰ্ডে মহানগৰখনৰ বাসিন্দাক বিশুদ্ধ খোৱাপানী যোগান ধৰা আঁচনিত মিলিত হৈ বহিৰাজ্যৰ মেছাৰ্ছ এ কে কনষ্ট্ৰাকচনৰ নামৰ প্ৰতিষ্ঠানটোৱে ধন ঘটাৰ অবিৰত প্ৰচেষ্টা অব্যাহত ৰাখিছে। টীকা লাভ কৰাৰ পিছত প্ৰতিষ্ঠানটোৱে চাব কণ্ট্ৰেক্ট প্ৰদান কৰি বিভাগীয় প্ৰথম আৰু প্ৰধান চৰ্তই উলংঘা কৰিছে। কিন্তু চৰ্ত উলংঘাকাৰী প্ৰতিষ্ঠানটোৱে এই পৰ্যন্ত হেলা ৰঙে ধন লুণ্ঠনৰ প্ৰতিযোগিতা অব্যাহত ৰখা বিষয়টোৱে সচেতন সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। মন কৰিবলগীয়া যে গুৱাহাটীৰ লিচুবাগান অঞ্চলত প্ৰায় 30 কোটি টকা ব্যয় সাপক্ষে এই প্ৰতিষ্ঠানটোৱে কাম কৰি আছে। কামৰ নামত প্ৰতিষ্ঠানটোৱে অপৰিকল্পিতভাৱে য'তে ত'তে গাঁত খান্দিছে আৰু মৰণ ফান সদৃশ গাঁতত পৰা মানুহ চিৰদিনলৈ ঘূনীয়া হৈছে নতুবা মৃত্যু ঘটিছে। এনে বহু অভিযোগ কৰ্তৃপক্ষক পূৰ্বে অৱগত কৰা হয় যদিও সেইসমূহৰ ওপৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নহল। লিচুবাগান হেঙাৰাবাৰী অঞ্চলৰ ৰাইজে প্ৰতিদিনে জীয়াতু ভোগ কৰি জীৱন অতিবাহিত কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হল। ইমানখিনি বিপৰ্যয়ৰ পিছত প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে তদন্তৰ ব্যৱস্থা হোৱাৰ আশাৰ মুখ দেখিছে বৃহত্তৰ অঞ্চলবাসী। ৰাইজৰ আশা হোৱাই নোহোৱাই বাট পথ খান্দি হাৰাশাস্তি কৰা আৰু চৰকাৰী ধনৰ শৰাত পতা প্ৰতিষ্ঠানটো উপযুক্তভাৱে জবাবদিহি হওক। ব্যুৰ' ৰিপৰ্ট, এনি ভাৰত 24। আপুনি নৰ্থ ইষ্ট ফুৰিম বুলি ভাবিছেনে? আপুনি নৰ্থ ইষ্ট ক'ত কেনেকৈ ফুৰিম বুলি যদি ভাবি আছে, তেতিয়াহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই। আপনি গাড়ী আছে। আপনি গাড়ী এটা নিৰ্ভৰযোগ্য টেক্সি সেৱা প্ৰতিষ্ঠান য'ত দক্ষ ট'ৰ গাইডছ লৈ আপুনি ঘূৰিব পাৰিব আৰু লগতে আপুনি ডমেষ্টিক বা ইণ্টাৰনেশ্যনেল পেকেজেছ আৰু ফ্লাইট, বাছ, ৰেলৱে বা হোটেল বুকিঙৰো সুবিধা পাব। সবিশেষ জানিবলৈ আৰু সেৱা গ্ৰহণ কৰিবলৈ www.apnigari.com এতিয়াই লগ ইন কৰক অথবা স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰক।